brightest entertainment presents. আজি অফিচত বহি থাকিলেও মোৰ কামত মন নবহিলেহেঁতেন, সেইকাৰণে ঘৰলৈকে গুচি আহিলোঁ। বিচনাখনতে বাগৰি বাগৰি তাৰ বাৰ্তাই কাৰবাৰটো কল্পনা কৰিম। তই উভতি আহিলে সুধিম প্ৰথমডোখৰ কেশি কাক খুৱাই দিলে। আবেগক বেছি গুৰুত্ব দিলে মনত কষ্ট পোৱা যায়, তুমি কোৱা কথা, আৰু আজি নিজে সেইটোকে কৰিছা। খুৰাদেউ আৰু এইজনী বৰ উৎসাহেৰে তোৰ জন্মদিনটো পাতিবলৈ লৈছে, সেই উৎসাহটোক উপলুঙা নকৰিবি। একদম একদম এইবোৰ চিন্তা কৰি নাথাকিবা। কোনোবাই নাখাওঁ বুলি ক'লে তুমি মই কঠিয়াই খুৱাব পাৰোঁ নেকি? কাক কি লাগে কাক কি নালাগে এইবোৰ নিজে নিজে চিন্তা কৰাৰ কথা। আনৰ মূৰ বিষাইছে আৰু তুমি নিজৰ মূৰত বাম সানিবলৈ লাগি গৈছে। তুমি বৰ কঠোৰ মনৰ মানুহ দেই। আৰে তোমাৰ ভোক নাই কাৰণে তুমি নোখোৱাকৈ বিচনাত পৰিব খুজিছা। মই তোমাক টানি চুচুৰাই আনি ডাইনিং টেবুলত বহুৱাই দিব লাগে, তেতিয়াহে মই মৰমীয়াল মনৰ মানুহ হ'ম, নহয়নে? তাৰমানে তাই নিজে নোখোৱালৈকে আমি একো কৰিব নালাগে। যাৰ ভোক তাইক চিন্তা কৰিবলৈ দিয়া। যদি ভোকত থাকি ভাল পাইছে থাকক, আৰু যদি ভোকত থাকি কষ্ট পাইছে জনাওক, তেতিয়া আমি ৰান্ধি বাঢ়ি খুৱাব পাৰোঁ। তাই ভোকত থাকি ভাল পোৱা নাই। তোমাক কৈছে মোক ফুটাই ক'ব নালাগে, ভোকত থকা মানুহৰ কষ্ট দেখিলেই গম পায়। তাইক দেখিলেতো তেনেকুৱা যেন নালাগে, বেছ খুচি খুচি মনেৰে ধপলিয়াই ফুৰিছে। কংকনৰ বাৰ্থডেটো ভালকে পাৰ কৰিবলৈ তাইৰ সকলো ফালে চোৱা, সেইবোৰ আনক দেখুৱাবলৈ কৰা ব্যস্ততা বাধ্য হৈ কৰিছে। কোনে বাধ্য কৰাইছে কোৱাচোন, কোনে বাধ্য কৰাইছে? ইমান হুলস্থুলীয়াকৈ জন্মদিন পতাটো কংকনৰ পচন্দ হোৱা নাই। আচলতে তেওঁক জন্মদিন পতাৰ ঘোৰ বিৰোধী আছিল। পাপুৰ আকুৰ গুজালিৰ কাৰণে এইবোৰ কথাত সন্মতি দিব লগা হ'ল। তেনেহ'লে কোনে বাধ্য কৰালে? চুহৰীয়া। তাইৰ মনটোৱে বাধ্য কৰাইছে। তাকেই কোৱা, মনে বাধ্য কৰাইছে মানে তাই এইবোৰ মনৰ ইচ্ছাত কৰিছে। সকলো আমি যিবোৰ কৰোঁ সকলো মনৰ ইচ্ছাই কৰিবলৈ বাধ্য কৰায়। ইচ্ছাত কৰা আৰু বাধ্যত কৰা দুয়োটা একে নহয়। কিনো উল্টা পাল্টা কথা কৈ আছেহে, কি ক'ব খুজিছা সৰল ভাষাত কোৱা। আচলতে তাইৰ মনটো ধৰা নপৰিবলৈ এইবোৰ বাধ্য হৈ কৰিছে। ৰ'বা ৰ'বা ৰ'বা, সৰলভাৱে ক'বলৈ হ'লে তোমাৰ কথাটো হ'ল আনৰ ওচৰত ধৰা নপৰিবলৈ তাই অভিনয় কৰিছে। অঁ, এতিয়া বুজিলাতো? নাই বুজা। তেনেহ'লে তুমি কোনোদিনেই বুজিব নোৱাৰা। এই সাৰ্থিক কথা কৈছে, ইয়াৰ ইমান দিন পাছলৈকে যেতিয়া তোমাক বুজিলোঁ আগলৈকো তোমাক বুজাৰ কোনো চান্স নাই। হাই কপাল, এই মানুহটোৰ লগত কোনে কথা কয়? শৰ্মাৰ ঘৰত যে বন কৰা মানুহ এজনী আহে জানো নহয়? এই কংকন দাক ঘূৰি অহা পাৰ্টিত যে মাতি আনিছিলো। মানুহজনী বৰ চাফা, বাচন ধোৱা চাবোনহে বৰকৈ খৰচ কৰে, হলেও বাচন বৰ্তনবোৰ পৰিষ্কাৰকৈ ধুৱে, ক'তো অকণো লেতেৰা থাকি নাযায়। তই এটা কাম কৰ, তই এতিয়াই শৰ্মাৰ ঘৰত খবৰ দে, ৰাতিপুৱা তেওঁলোকৰ কাম কাজবোৰ শেষ হলে মানুহজনী যেন আমাৰ ঘৰলৈ পঠিয়াই দিয়ে। কালিলৈ আৰু কিবা পাতিছে নেকি? দুপৰীয়াৰ বাচন বৰ্তনবোৰ দম কৰি থবলৈ কৈছিল নে নাই? সেইবোৰ কোনে ধুব? ধোৱা হৈ গ'ল নহয় ছাৰ, আলহীবোৰ যোৱাৰ পাছত ধুই মেলি চাফা। ইমানবোৰ বাচন তই অকলে ধুলি? নবু আৰু মই দুয়ো মিলি ধুলো। সেইবোৰ একাষৰীয়াকৈ থবলৈ কৈছিল নে নাই? দিনটো দৌৰা দৌৰি কৰি ভাগৰি আছে, তাৰপিছতো সেইবোৰ কৰিবলৈ কোনে ক'লে? এতিয়া নালাগে, ৰাতিপুৱালৈ মই ধুম বুলি কৈছিলোঁ, নবয়ে মোক অকণমান জিৰাবলৈ কৈ নিজেই বাচন ধোৱাত লাগিলে। আৰু নবক সেইবোৰ কৰিবলৈ দি মই জিৰাই থাকিব পাৰোঁ নেকি? এই ছোৱালীজনীক লৈ মই নোৱাৰিছোঁ আৰু,
বাধা দিলেও নুশুনে যেটু করিম বলে ভাবিব সেইটুকে করিব ঐ দিনের তরকারি সরকারি কিবা রইছে না আছে রাতিলে নারান্ধিলেও হব সেইবুর গরম করিবি বুয়ারিক করিবলে নিদিবি তই নিজে করিবি এ নবয়ে দিলে হে গরম হে করিব লাগে নতুন করে রাঁধিব নালাগে নহয় বুয়ারিক অলপ জিরণি লবলে দে কত রেস্ট লব মোক কিবা কিবি যোগাড় করে থবলে দিছে নতুন করে রাঁধিব হেন তেনহলে দিনের রোয়াবুর পেলাই দিবি নাকি সেইবুর আমার কারণে আপনার নতুন করে রাঁধিব হেন তহত তিনিজনলে আতিলে মূলই নহব নাকি হব কিন্তু আপনার দিনের আঞ্জা খাবলে নিদিয়ে গা বেয়া করিব হেন নিজের দেহা বেয়া করে মোর দেহালে চিন্তা করিব নালাগে বলি কবি এও দুঃখ ভাগর একো নাই নাকি জানো নাই নাকি ভাগর লাগিছে অকমান ইমানক দৌড়া ধপরা করা কি দরকার আছে দিনটো হেবু সম্ভালিলা রাতে আকো কিচ্ছু নাই তোমার দুঃখ ভাগর নাই নাকি আছে তেনে হলে কিছুমান দুঃখ ভাগরে কষ্ট নিদিয়ে মনত সন্তুষ্টি দিয়ে এবর বলিয়ালি আচ্ছা মানুহ কেতিয়া বলিয়া হয় নেজানা যেতিয়া একো চিন্তা করিব নোৱাৰে কি কৰিছে কব নোৱাৰে মানুহ তেতিয়াই বলিয়া হয় আৰু আৰু কি বহুত সুখৰ অনুভূতিয়ে যেতিয়া মানুহক জুৰুলা কৰে তেতিয়াও মানুহ বলিয়া হয় সেই সুখবোৰে মানুহক বহি থাকিবলৈ নিদিয়ে ইফালে দৌড়ায় সিফালে দৌড়ায় তেওঁ সুখত অধীৰ হৈ গৈছে বুলি জগতখনক দেখুৱাব খোজে বুজিলা শ্ৰীমান কংকন চহৰীয়া উৰফে পাপৰীৰ স্বামী দেৱতা তোমাৰ যুক্তিবোৰ মানুহজনীৰ দৰে অদ্ভুত সেইবোৰ বাদ দিয়া এই আজি ৰন্ধাবোৰ কেনেকুৱা হৈছিল সকলোৱে প্ৰশংসা কৰি গৈছে দেখোন বাকীবোৰৰ কথা সোধা নাই তোমাৰ মতামত কোৱা ভাল হৈছে মিছা মাতিছা আৰে মিছা কিয় মাতিম দিনটো ভালকৈ নাখালা এতিয়াও লিৰিকিবিদাৰী উঠি আহিলা ভাল হলে তেনেকুৱা কৰিলাহেঁতেন জানো খুব ভাল হলেও কেতিয়াবা বেছি খাব নোৱাৰি পাপু জানো যেতিয়া খাবলৈ বেয়া নহলেও মনটো বেয়া লাগি থাকে তেতিয়া নহয়নে মন বেয়া লাগিবলৈ আজৰি দিছা জানো ৰিদীপ নহাৰ কাৰণে বেয়া লাগিছে নহয়নে সেইটোকে লৈ মন মাৰি নাথাকিবাচোন ৰিদীপ আৰু তোমাৰ সম্পৰ্কটো বহুত বেলেগ মই বুজি পাওঁ তাৰ বাবে মোৰ ঈৰ্ষা নহয় সেই ঠাই মই ল'ব নোৱাৰোঁ বুলি জানো আৰু ল'বও নোখোজো নহয় পাপু আচলতে মই কৈফিয়ত বিচৰা নাই আৰু কৈফিয়ত দিবলৈ গৈ সঁচাটোক মিছা বুলি ক'লেও মই ভাল নাপাম আৰু সঁচাটোক মই দুখো নকৰোঁ শ্ৰদ্ধা কৰোঁ তোমাক মই ফাঁকি দিব নোখোজো দিব নোৱাৰোঁ মই ৰিদীপ আৰু তোমাক কোনোদিনে তুলনা কৰি চাব খোজা নাই মই নাজানো নেকি সকলো পাহৰি আজিৰ দিনটোত সি আহিব বুলি ভাবিছিলো অথচ নাহিল ফোন এটা কৰি উইজ নকৰিলে এইটো এটা এক্সেপশ্যনেল ঘটনা আমাৰ বন্ধুত্বৰ দীঘলীয়া সময়খিনিৰ ভিতৰত প্ৰথম বেদনাদায়ক অনুভৱ মানুহে কি কয় জানা কি সময়ে কিছুমান কথা শিকাই যায় তোমাৰ জীৱনত ৰিদীপৰ কিমান প্ৰয়োজন আৰু ৰিদীপৰ জীৱনত তোমাৰ কিমান প্ৰয়োজন এনেবোৰ ঘটনাৰ মাজেৰে সময়ে তাৰেই শিকনি দিয়ে সম্পৰ্ক ছিঙি নিদিয়ে আৰু গাঢ় কৰি পেলায় সময়লৈ অপেক্ষা কৰা সময়ৰ ঢৌ কেৱল আঁতৰাই নিনিয়ে চপাই আনে বিলিভ মি তেওঁৰ চিনাকি মানুহৰ ভিতৰত বিয়াৰ উপযুক্ত ল'ৰা আৰু নাইনে বাৰে বাৰে ৰিফিউজ কৰাৰ পাছতো মোৰ লগত লাগি আছে কিয় বিয়া ঠিক হৈ থকা ছোৱালী এজনী আকৌ তোলে কিয় দিব খুজিছে নুসুধিলি নাই একো সোধা নাই তেওঁ নিজেও একো কোৱা নাই মুঠতে শুন কাইলৈ কলেজত পাবি নহয় এবাৰ কলিক তলিক এইবোৰ একো নাচাবি কাঢ়াকৈ কৈ দিবি মোক যেন আৰু আমনি নকৰে মানুহে নোৱাৰা কাম একো নাই কংকন অলপ চেষ্টা লাগে আৰু সাহস লাগে জোৰ কিয় কৰিছা পাপু মই চিৰদিনলৈ পংকু হৈছো আচলতে তোমাৰ মনটো পংকু হৈ গৈছে ৰদালি
মিঠাতেল মিঠাতেল হেদিনা আনিছিলো হে এসপ্তাহ আগতে আনিছিলো এসপ্তাহ দেখে তিনিটা প্ৰাণী খাওঁতে কিমান মিঠাতেল লাগে আৰু কি লাগে ক কাপোৰ ধোৱা চাবোন লাগিব আৰু আৰু নাই আঞ্জা তেল অকণমান কমকৈ ঢালিবি সোৱাদ বঢ়াবলৈ এগালেগাল তেল নাঢালিবি তেলে আঞ্জাৰ সোৱাদ নবঢ়ায় বেমাৰ কৰে এতিয়া যা সোনকালে আহিবি ঠিক আছে কাকবা এইজনী কেনেকুৱা মানুহ কচোন কাৰ কথা কৈছ তহঁতৰ নমিতা বাইদেউ আজিও পাইছিলি নেকি একেবাৰে অফিচ ওলাইছেগৈ তোৰ অফিচলৈ গৈছে এগৰাকী প্ৰফেচাৰ এটা সন্মানজনক প্ৰফেচনৰ মানুহ এনেকুৱা স্বভাৱলৈ কোনে সন্মান কৰিব কিয় কৰিব বিয়াৰ উপযুক্ত ছোৱালী থকা ঘৰ বহুত আছে তহঁতৰ কেইবাজনো কলিগৰে তেনে ছোৱালী আছে আমাৰ ডিপাৰ্টমেণ্টতো কম নাই অঁ কেতিয়াবা কোনোবাই অকণমান টুকুৰি আছে মই খোজে মই সেইবোৰ চিন্তা কৰা নাই বুলি ক'লে আমনি কৰিবলৈ বাদ দিয়ে আকৌ বিয়াৰ কথা ক'বলৈ গৈছিল নেকি নহ'লে মোক বিচাৰি কিয় যাব আমাৰ ডিপাৰ্টমেণ্টত ঠিকা কৰিলেও বেলেগ কথা আছিল কাঠমিলৰ মালিক হ'লেও এটা কথা গতিকে ভতিজাকক বিয়া কৰাব লাগে বুলি কোৱাৰ বাহিৰে আন কি কথা থাকিব পাৰে স্নিগ্ধাৰ বিয়া ঠিক হোৱা বুলি কৈছিল দেখোন বাটত ধৰি মোকো এদিন সেই খবৰ দিছিল তাৰপিছতো আকৌ আচৰিত কথা দেই মই কি ভাবিছো জান স্নিগ্ধাৰ মাক বাপেকে নজনাকৈ তেওঁ এইবোৰ কৰি আছে কি জানো আচলতে গুৱাহাটীৰে ভাল ল'ৰা এজন বিচাৰি দিব পাৰিলে ফেমিলিত তেওঁ পজিশ্যনটো ভাল হ'ব তাৰোপৰি গুৱাহাটীৰে ল'ৰা হ'লে তেওঁ আহযাহটো থাকিব আৰু চিনাকি মানুহৰ মাজত হ'লে তেওঁৰ আত্মীয়তাটো বঢ়াবলৈ সহজ হ'ব তাৰ বাহিৰে আৰু কি কাৰণ হ'ব পাৰে তেওঁৰ চিনাকি মানুহৰ ভিতৰত বিয়াৰ উপযুক্ত ল'ৰা আৰু নাইনে বাৰে বাৰে ৰিফিউজ কৰাৰ পাছতো মোৰ লগত লাগি আছে কিয় বিয়া ঠিক হৈ থকা ছোৱালী এজনী আকৌ তোলে কিয় দিব খুজিছে নুসুধিলি নাই একো সোধা নাই তেওঁ নিজেও একো কোৱা নাই মুঠতে শুন কাইলৈ কলেজত পাবি নহয় এবাৰ কলিগ তলিগ এইবোৰ একো নাচাবি কাঢ়াকৈ কৈ দিবি মোক যেন আৰু আমনি নকৰে নহ'লে কথা বেয়া হৈ যাব আকৌ কোনোবা দিনা মুখামুখি হ'লে মই কিন্তু বেয়াকৈ অপমান কৰি দিম ৰবিচোন ইমানকৈ মূৰটো গৰম নকৰিবি ক'ৰবাত কিবা এটা খেলিমেলি আছে মই নিজে গৈ খবৰ কৰিম দৰকাৰ হ'লে বৰজন আকৌ ঘৰ উলিয়াম যি ভাল দেখ তই কৰ কিন্তু আৰু এবাৰ মোক কিবা ক'ব খুজিলে মই নেৰিম মানুহজনী মেণ্টেল প্ৰব্লেম আছে নেকি কলেজততো তেনে একো দেখা নাই তেনেহ'লে উঠাচোন চেষ্টা কৰা নোৱাৰো পাপু ভৰিখনত একেবাৰে শক্তি নাই মানুহে নোৱাৰা কাম একো নাই কংকন অলপ চেষ্টা লাগে আৰু সাহস লাগে জোৰ কিয় কৰিছা পাপু মই চিৰদিনলৈ পংকু হৈছো আচলতে তোমাৰ মনটো পংকু হৈ গৈছে প্ৰথমতে তুমি দুডাল পেং মাৰি লৈ ভালকৈ খোজকাঢ়িব নোৱাৰিছিলা ছাপৰ্ট নহ'লে উঠিব নোৱাৰিছিলা বহিব নোৱাৰিছিলা এতিয়া উঠিবলৈ বা বহিবলৈ তোমাক আনৰ সহায় নালাগে পেং মাৰি দুডালত ভৰ দি বেছ কমফৰ্টেবলি তুমি খোজকাঢ়িব পৰা হ'লা কেনেকৈ কোৱাচোন চেষ্টা কৰি মনৰ সংকোচ বা বাতৰাই আহা না প্লিজ অকণমান চেষ্টা কৰাচোন উঠা কংকন চেষ্টা কৰা পাৰিবা কংকন উঠা আনৰ কান্ধত ধৰি থিয় হোৱা আৰু পেঙৰ সহায়ত থিয় হোৱা একেই কথা আনৰ ওপৰত তুমি নিজৰ বোজা এৰি দিছা কিয় কিয় কংকন রোদালি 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 উঠা পারিবা উঠা yes পারিবা এইটো ভৰিত বেছি জোৰ নিদিবা জাষ্ট ছাপৰ্টটো লৈ ভাল ভৰিটোৰে আগবাঢ়া আহা সেয়া সেয়া পাৰিছা দেখোন অকণমান কষ্ট হ'ব লাহে লাহে সহ্য কৰিব পৰা হৈ যাব আহা আহা না আৰু অকণমান আহা মোৰ এইখন ভৰি একেবাৰে অকামিলা হৈ গৈছে এইটো তোমাৰ মনৰ ভাৱ ডাক্তৰে কৈছে মোৰ এইখন ভৰি একেবাৰে ইনভেলিড হৈ গৈছে স্বাভাৱিকভাৱে খোজকাঢ়িব নোৱাৰা মানিছো
কিন্তু খোজকাঢ়িম বুলি জেদ করলে অন্য উপায় ওলাব। বেমারতে হোক বা এক্সিডেন্টতে হোক কিছু মানে দুইখন হাত হেরায়, গতিকে স্বাভাবিক উপায়ে লিখিব মেলিবলৈ আঙুলিবোর নাথাকে। তারে বহুতে হতাশ হয়ে বহি থাকে, কিন্তু কিছুমানে মনে মনে জেদ করে দুইটা বাউসীর সহায়ত কলম ধরে লিখবলে যত্ন করে, কষ্ট হোক যন্ত্রণা অনুভব করে, কিন্তু পিছলৈ আঙুলিরে কলম ধরে লিখা মেলা করা মানুষতকৈ এদিন সচলভাবে লিখবপরা হয়। পারে, তুমি কেউ নোৱাৰা? মোটো ঠিক তেনেকুৱা সমস্যা হোৱা নাই। বেংমালীত ভর্তি, আজিকালি বেশ স্বচ্ছন্দে খোজ কাঢ়িবপরা হৈছো। পেঙর উপর ঠিয় হওয়া আর নিজের ভরির উপর ঠিয় হওয়া একে কথা নহয়, কওঁ আনর কান্ধত ধরে ঠিয় হওয়া আর পেঙর সহায় ঠিয় হওয়া একে কথা। আনর উপর তুমি নিজের বোঝা এড়িয়ে দিছা, কিয় কঙ্কন? আনর বোঝা হব নুখুজো বলে সদায় কো, তোমার সেই দম্ভক মই সাপোর্ট করো। আনর বোঝা হব নুখোজা কথাখারর অর্থ হল নিজের শরীরের বোঝা নিজে কহিয়াই লো ফুরা, নিজের শরীরের উপর ভর দিয়ে। গতি আহা আহা কঙ্কন, পারিবা। কৈছো নহয় পড়ি যাম। মই কিয় আছো কাকতি? কেবল আমার ঘরখনের স্বার্থর বাবেই রিদীপক নেলাগে। সি কিবা করক বা নকরক, মোর ঘরখনের সিও এজন সদস্য। বায়েক ভায়েক দুয়োটা আমার ফেমিলি মেম্বার, গতিকে সিহত নাহিলে মোর ফেমিলি খালি হয়ে থাকিব। এইখন ঘৰৰ বুজাৰ পৰা অলপ আহৰি উলিয়াই মাক দেউতাকৰ ওচৰলৈ যাব লাগে। তুমি কি বুজাৰ কথা কৈছা মা? নিজৰ ঘৰখনৰ কামবোৰ বুজা নেকি? তেখেতে ঠিকেই কৈছে বোৱাৰী, তুমিও যোৱা নাই, ময়ো বহুত দিন যোৱা নাই, ওলাবা এদিন, দুয়ো এপাক মাৰি আহিম।